নমস্কাৰ বন্ধু বান্ধৱী সকল কি খবৰ আশা কৰো আপোনালোক আটাই ভালে আছে আৰু মই ভিডিঅটো আৰম্ভ কৰিছো স্কুলত আৰু আজি শনিবাৰ আৰু দেখিছনে পিছফালে মোৰ পিছফালে ইহত আৰু দেখাই আছো গোটেইখিনি দেখাম আৰু আপোনালোকে হেকলৈকে চাব ভিডিঅটো ইমান বদমাছ এইকেইটা দেখিছেনে নাচি থাকে খালি এয়া আমাৰ দৰা কইনা দেখা পাম বুলি তোমাক কোনে সজাই দিছে মোক দেউতা দিছে মোক পাপাই দিছে তোমাক আৰু তোমাক মোক দেউতা দিছে তোমাক কোনে সজাই দিছে মাই তোমাক মোক মায়ে তোমাক মাই মাই সজাই দিছে আৰু তোমাক কোনে সজাই দিছে তোমাক জেঠিমা আৰু তোমাক বাই সজাই দিছে হে কইনা হৈ কেনেকুৱা লাগিছে ভাল লাগিছে হে ভাল লাগিছে আৰু দৰাৰ ভাল লাগিছে ভাল লাগিছে অঁ দিয়া দৰা কি কৰে আজি বিয়া নেকি আজি বিয়া ঘৰ ঘৰ দৰা কি কৰে দৰাৰ নাম কি নাই দে আজি অলপ ঠাণ্ডা কমিছে দৰা বৰ লাকি পাবই দে ইঞ্জিনিয়াৰ ইমান ধুনীয়া কইনা ইঞ্জিনিয়াৰ কিয় নাপাব ইমান ধুনীয়া কইনাজনী আৰু সাজিলে আৰু কিমান ধুনীয়া দেখিব নিজে ঠিক কৰিছা নে মাহঁতে ঠিক কৰিছে কইনাজনী বা ভালে আছো কইনা কি কৰি আছে না চাকৰি কৰে দৰাটোৰ নাম কি ৰাজীৱ ক'ত থাকে ক'ত ঘৰ বেলতলাত ঘৰ গুৱাহাটীৰে দৰা ভালে দিয়া কি কৰে দৰাই পিছে দৰা কি কৰে আৰ্মী আচ্ছা এইবিলাক দৰা ঘৰৰ মানুহে দিছে নেকি দৰাই দিছে বৰ ধুনীয়া লাগিছে কইনাজনী বিউটিফুল দৰা বৰ লাগি দেখাইহে কান্দিছে কইনা ভিতৰি ভাল কিন্তু সেইটো বস্তু যিয়ে নহওক ভাল মানে কি হেৰি আছে উৎসাহ আছে চাৰিযোৰমান দিছেনে
লাগি আছে ভালো লাগি আছে এই কারণে dia ভালে লাগিছে দরাকো কোরার দরা খাইও আছে বিরাত ফুটি করে কইনা দিলো কইনা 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 জনি কি সিনাকি নেকি কইনা জনি সিনাকি নে সিনাকি ও ভালে এই কারণে ফুটি লাগি আছে এটা আমার কোয়েশ্চন আমার মিস বিলাকে করিলে এটা মই এটা কোয়েশ্চন করিম আমার মিস সকলক এটা আমার আজি কইনা কেজনি দেখি কেনেকুয়া লাগিছে প্রত্যেককে নিজৰ নিজৰ প্রতিক্রিয়া প্রকাশ করিলে হল প্রথমতে নাথ বাইদকে হুদিছো কইনা কেজনি দেখি কেনেকুয়া লাগিছে কইনা কেজনি দেখি মোর আজি নিজৰ দিন তুলো মনত কইছো বেয়া লাগিছে নেকি নাই ভাল লাগিছে ভাল লাগিছে আর আপোনাৰ সেটা নিজৰ কথা মনত পৰি কইছে একদম ফাছাকে জুৰণৰ পৰা একদম বিয়া লাগিছে বেয়া লাগি যায় ন বেয়া লাগি কৈছে বেয়া লাগিছে আর ভনিতা একদম ভাল লাগিছে কারণ নিজৰ দন দিন মনত পৰি গৈছে আর নতুনকে বিয়া পাতিব মন গৈছে কইনা হলে মন গৈছে ও আজি কালি এনে ও আৰু বঢ়িয়া আৰু আজিকালি ৰভা সভা বিলাক দেখিলে এনেকুৱা মন যায় নেকি ইছৰাম আৰু এবাৰ বিয়া হ'ব পৰা হ'লে ইমান ধুনীয়া ধুনীয়া ৰভা সভা সাজে ন ভালদৰে সাজিলো আৰু বাইদেউ নতুন এটা হেৰি লাগিলে হয় আৰু ভাল লাগি নহয় মানে আজি মনত পৰিছে নে নিজৰ দিনটো লৈকে আগৰ কথাবিলাক মনত পৰিছে পৰিছে ও সম্পৰে মনত পৰিছে তোমাৰ বিয়া খাবলৈ আমি ৰখি আছো ধুনীয়া ধুনীয়া মেকআপ কৰিম বঢ়িয়া নাচি নাচি আহিব দৰা আপোনাৰ এক্সপেৰিয়েন্সটো কওক আজি কেনেকুৱা আজি এই অকমানি সকলো কইনা হিচাপে দেখি কেনেকুৱা লাগিছে ভাল লাগিছে নিজৰ কথা মনত পৰি গৈছে আজি আপোনাৰতো বিয়া হোৱাৰ বেছি বছৰ হোৱা নাই জানিবা গতিকে সজীৱ হৈ আছে পুৰা আৰু আজি মানে আমাৰ কইনাক এজনীয়ে আপোনালোকৰ এই স্মৃতিবিলাক মনত পেলাই দিলে পুৰা তোমালোকৰতো কম্পিটিশ্যন হৈ গ'ল হয়নে হৈ গ'ল কম্পিটিশ্যন ক্লাছত কোৱাৰ নিচিনা কয় কইনা দৰা কইনা হৈ কেনেকুৱা লাগিছে ভাল লাগিছে আৰু এদিন হ'ব লাগিব ন ডাঙৰ হ'লে উদীপ্তা ডাঙৰ হ'লে বিয়া হ'বানে হা বিয়া নোহোৱা কিয় চাকৰি কৰিবা অঁ ভাল ছোৱালী তুমি ডাঙৰ হ'লে বিয়া হ'বানে কিয় বিয়া নোহোৱা এই হ'ব লাগিব বিয়া তুমিও চাকৰি কৰিবা ভাল ছোৱালী চাকৰি কৰি উঠি বিয়া পাতিব লাগিব হয়নে আৰু পাৰবিনে ডাঙৰ হ'লে বিয়া হ'বা দে নোহোৱা কিয় তুমিও চাকৰি কৰিবা আৰু তোমালোকে নহয় নহয় তোমালোকেতো নকৰ বুলি ক'ব লাগিব বিয়া নাপাতো বুলি কিয় বিয়া নাপাতিলে কেনেকৈ হ'ব তোমালোকে যেতিয়া ডাঙৰ হ'লে বিয়া পাতিবা আমাক মাতিবা দে আৰু এইকেইজনী আমাৰ বিউটিফুল বিউটিফুল কইনা বিউটিফুল বিউটিফুল কইনা আৰু এইকেইটা আমাৰ আজি আমাৰ ষ্টুডেণ্ট নাই একদমেই নাই এনেকুৱা এয়া আমাৰ কইনাই নাচিছে আজিকালি যিহেতু এটা ট্ৰেণ্ড হৈছে যে কইনাই নাচে গতিকে আমাৰ কইনায়ো নাচিছে আৰু কইনাৰ লগতে ঘৰৰ মানে কইনাঘৰৰ সকলো মানুহে কইনাৰ লগত নাচিছে দৰা কইনা চব একেলগে লগ হৈ ধুনীয়াকৈ চবেই নাচিছে আৰু চবেই এনজয় কৰিছে আজি কইনা প্ৰতিযোগিতাৰ ফলাফল ঘোষণা কৰা হ'ল আৰু লগতে প্ৰাইজসমূহ দি দিয়া হ'ল এয়া আমাৰ বছৰীয়া খেল ধেমালিৰ আজি পুৰস্কাৰসমূহ দিয়া গৈছে আৰু ইহঁতে পুৰস্কাৰ পাইছে কি পুৰস্কাৰ পাইছে এনেকৈ লৈ লৈছে আৰু মই দেখাই দিছোঁ আৰু পিছত তোমালোকে নেক্সট ইয়াৰ ভালকৈ খেলিবা হা
আৰু লাগিব নে প্ৰাইজ অ হা আজি প্ৰাইজ বিলাক পাই কেনে কোৱা লাগিছে ভাল লাগিছে নে অ আৰু ভাল দৰে খেলিবা ঠিক আছে এই যে দৰাৰ মুৰুলিটো দৰাৰ দেউতাকে বনাই দিছে আৰু কেনেকে বনাই দিছে মই দেখাই আছো ইমান ধুনিয়াকে বনাই দিছে এটা মই আসল তাৰ ৰূপটো দেখাই দিছো এয়া চাওকচোন এ থার্মোকল থার্মোকলেদি ধুনিয়াকে বনাই দিছে এনেকে এয়া কিন্তু এটা দেখি এনেকুৱা নালাগে যে তেনেকে বনাইছে নেকি দেখিছে নে কি ধুনিয়া লাগিছে আজিৰ ভিডিওটি এইখিনিতে সামৰণি মাৰিলোঁ